আৰক্ষীৰ জৰত বিস্ফোৰক স্বীকাৰোক্তি মানৱ সলিহাৰ দুয়ো মানসে ইজনে সিজনক চিনি পোৱাৰ কথা সত্য অসম আৰক্ষীৰ চোৱাংচোৱাগিৰিত জড়িত মানৱ সলিহা ৰাজ্যৰ বিভিন্ন স্থানত আৰক্ষীক ধৰুৱাই দিছিল আলফাৰ কেডাৰ কোনো আলফাৰ কেডাৰ মৃত্যুমুখত পৰাৰ কথাও ক'লে মানৱ সলিহাই ঘোঁৰা ক্ষত মানৱ সলিহাই আৰক্ষীৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে মানৱ সলিহাই একালত অসম আৰক্ষীৰ চোৱাংচোৱা হৈ কাম কৰিছিল আৰু ৰাজ্যৰ বিভিন্ন স্থানত আলফাৰ কেডাৰ আৰক্ষীক ধৰুৱাই দিছিল বুলি তেওঁ আৰক্ষীৰ সন্মুখত স্বীকাৰ কৰা বুলি জানিব পৰা গৈছে সেই সময়খিনিত কোনো আলফাৰ কেডাৰ মৃত্যুমুখত পৰাৰ কথাও মানৱ সলিহাই আৰক্ষীৰ জেৰাত উল্লেখ কৰিছে এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে মানৱৰ লগত গুপ্তচৰ মানৱ বৰগোহাঁয়ে সহযোগিতা কৰিছিল বুলিও স্বীকাৰ কৰিছে অৰ্থাৎ দুয়ো মানসে ইজনে সিজনক চিনি পোৱা কথা সত্য আৰক্ষীৰ অতি বিশ্বাসভাজন হবলৈকে আলফাৰ কেম্পলৈ মানৱ বৰগোহাঁইক প্ৰেৰণ কৰিছিল বুলি বিস্ফোৰক স্বীকাৰোক্তি কৰিছে উল্লেখ্য যে বিগত শনিবাৰে পশ্চিমবংগৰ এখন হোটেলত আত্মগোপন কৰি থকা মানৱ সলিহাক আৰক্ষীয়ে আটক কৰিছিল ইয়াৰ পিছতেই আৰক্ষীৰ জিম্মা তাই 7 দিন থকাৰ পাছতো মানসে তেওঁৰ ওপৰত লগা অভিযোগবোৰ মানি লোৱা নাছিল আৰু সেইবোৰত সত্যতা নাই বুলি দাবী কৰিছিল কিন্তু আলফা স্বাধীনৰ কেম্পত গুপ্তচৰগিৰি কৰাৰ অপৰাধত বন্দী হোৱা মানৱ বৰগোহাঁয়ে ভিডিঅ'যোগে মানৱ সলিহাৰ বিৰুদ্ধে কেইবাটাও বিস্ফোৰক মন্তব্য কৰে শেহতীয়াকৈ মানৱ বৰগোহাঁয়ে আন এক ভিডিঅ'ত মানস আৰু আৰক্ষীৰ এজন শীৰ্ষ বিষয়াই কেনেদৰে আৰু কোনবোৰ অবৈধ কামৰ লগত জড়িত সেই সকলো তথ্য দিয়ে ইয়াৰ পাছতেই আজি মানৱ সলিহাৰ আৰক্ষীৰ সন্মুখত তেওঁৰ ওপৰত লগা অভিযোগবোৰ স্বীকাৰ কৰিছে বুলি বিশ্বস্ত সূত্ৰৰ পৰা জানিব পৰা গৈছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13